গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল ভন মৃদুল। গাইজ আজি মই উপস্থিত আছোঁ এখন এনেকুৱা এখন থান এনেকুৱা এখন স্থান যিখন স্থানক শান্তিৰ স্থলী বুলি অভিহিত কৰা হয়, কিয়নো এই স্থলীখনত আপোনালোকে দেখিবলৈ পাব 30গৰাকীকৈ ককা আইতা। আচলতে সেইসকল ককা আইতা যিসকল ককা আইতাই তেওঁলোকৰ নিজৰ ইস্কুটুম বা পৰিয়ালৰ পৰা মানসিক তথা শাৰীৰিকভাৱে উৎপীড়নৰ বলি হ'বলগীয়া হৈছিলে, অশান্তিৰ সৃষ্টি হৈছিলে, সেইসকল আটা আইতাই আজি অতি আনন্দৰে অতি শান্তিৰে ইয়াত জীৱন যাপন কৰি আছে। সেই ককা আইতাসকলক ইয়াত এটা শান্তিৰ বাতাৱৰণ সৃষ্টি কৰাত সহায় কৰিছে এগৰাকী জ্যেষ্ঠ সাংবাদিক, আৰু সেই সাংবাদিকগৰাকীৰ তত্ত্বাৱধানতে এই মানে ককা আইতাসকলে ইয়াত ধুনীয়াকৈ আছে। আমি পোনে পোনে আগতে সেই জ্যেষ্ঠ সাংবাদিক দাদাগৰাকীৰ লগত কিছু কথা বাৰ্তা পাতিম, কেনেকুৱাকেনো এই যিখন স্থান সেইখন কৰিলে, আৰু এইখন স্থান হৈছে আমাৰ নলবাৰীৰ মাজমজিয়াতে থকা শান্তিনিবাস বৃদ্ধাশ্ৰম। তো আহকচোন আমি ভিতৰৰ পৰিৱেশটো ইয়াৰ চাওঁ। এইগৰাকী হৈছে সেই জ্যেষ্ঠ সাংবাদিক আমাৰ সকলোৰে শ্ৰদ্ধাৰ মুজিবুৰ ৰহমান ডাঙৰীয়া। আমি পোনতে প্ৰথমতে তেওঁক আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। অঁ দাদা হয় দাদা, প্ৰথমতে আমি মানে জানিব বিচাৰিম যে আপুনি এই যিখন মানে অনাথ আশ্ৰম আগতে অনাথ আছিল এতিয়া বৃদ্ধাশ্ৰম, ইয়াত 30গৰাকীকৈ ককা আইতা আছে যিসকলে হয়তো ঘৰৰ পৰা যিটো মানসিক শাৰীৰিক উৎপীড়নৰ বলি হ'বলগীয়া হৈছিলে তেওঁলোকক আজি আপুনি অতি আনন্দৰে শান্তিৰ এটা জীৱন যাপন দিছে, এইটো আপুনি কেতিয়াৰ পৰা কেনেকৈ কৰিলে অলপমান আমাক কৈ দিব। ধন্যবাদ, তাতে আহিলে ধন্যবাদ জনাইছোঁ। 2008 চনৰ পৰা এখন যুদ্ধ চলাই আছোঁ মানৱতাৰ হকে। ইয়াত হিন্দু নাথাকে, মুছলমান নাথাকে, জৈন খ্ৰীষ্টান বৌদ্ধ নাথাকে, কেৱল মানুহ থাকে। মানুহ আৰু মানৱতাক গুৰুত্ব দিয়া হয়। ইয়াত এতিয়ালৈকে মই বিভিন্ন স্থানৰ পৰা ফুটপাথ, ৰেল ষ্টেচন, গছৰ তল, বিভিন্ন স্থানত অনাবৃত অৱস্থাত থকা প্ৰায় 600গৰাকী ককা আইতাক বুটলি আনিছোঁ। তেওঁলোকক পাৰ্যমানে চিকিৎসাৰ ব্যৱস্থা কৰিছোঁ। সুস্থ হৈ উঠাৰ পিছত আমাৰ এই শান্তিনিবাস বৃদ্ধাশ্ৰম, শান্তিনিবাস অনাথ আশ্ৰম ইয়ালৈ লৈ আহোঁ, আৰু ইয়াত যিমানখিনি পাৰোঁ সেৱা শুশ্ৰূষা কৰি তেওঁলোকক ৰখাৰ চেষ্টা কৰিছোঁ। এখন নিজৰ ঘৰতকৈও অলপ ভালদৰে ৰখাৰ চেষ্টা কৰিছোঁ তেওঁলোকক। যিসকল আচলতে একো কৰিব নোৱাৰা অৱস্থাত তেওঁলোকক ঘৰত অনাদৃত হয় বা ঘৰৰ পৰা উলিয়াই দিয়াৰ ওলাই আহিব বাধ্য কৰাই বা কোনোবাই পেলাই থৈ যায়, সেই মানুহখিনিক অকণমান মৰমেৰে ৰখাৰ চিন্তা চৰ্চা কৰিছোঁ, অলপ মৰমেৰে তেওঁলোকক আগবঢ়াইছোঁ। ইয়াত কৰ্মচাৰীও নাই, কোনো কৰ্মচাৰী নাই, মই নিজ হাতে বনাই তেওঁলোকক খুৱাই, আৰু ব্যৱস্থাটো তেওঁলোকে ঘৰত যিদৰে আছিল তাতো অকণমান ভালদৰে ৰখাৰ চিন্তা চৰ্চা কৰিছোঁ। আৰু ইয়াত আহিলে তেওঁলোকে যাব নোখোজে, আৰু পৰৱৰ্তী সময়ত যিমানবোৰ মানুহ আনিছোঁ পৰৱৰ্তী সময়ত পৰিয়ালৰ যোগাযোগ হ'লে, পৰিয়ালৰ সৈতে যোগাযোগ পালে, যোগাযোগ কৰি বুজাই বঢ়াই কাউন্সিলিং কৰি প্ৰায় 512গৰাকীৰ অধিক হ'ব, 512গৰাকী পৰিয়ালক চমজি দিছোঁ। এতিয়ালৈকে 50গৰাকীৰ মৃত্যু হ'ল আমাৰ ইয়াত থকা ককা আইতাসকলক। তেওঁলোকৰো সকলোৰে পৰিয়াল আছিল, কিন্তু পৰিয়াল থকাৰ পিছত কি হ'ব, জীয়াই থাকোঁতে নাহিল, বুজাই বঢ়াই চেষ্টা কৰিছিলোঁ, আৰু মৰাৰ পিছতো খবৰ দিয়া হ'ল, কিন্তু মৰাৰ পিছতো নাহিল। আৰু সেই মানুহখিনি যাৰ যি ধৰ্ম সেইমতে ব্যৱস্থা কৰিছোঁ, সৎকাৰ কৰিছোঁ, জানাজা দিছোঁ অথবা মুখাগ্নি কৰিছোঁ। এই আৰু আন 100জন বা 1000জনে কৰিব নোৱাৰা কাম আজি আপুনি অকলে কৰি আছে। এই ককা আইতাসকলক ইমান ধুনীয়াকৈ ইয়াত শান্তিৰে থাকিবলৈ দিছে, এই চেগতে আপুনি আমাৰ যিটো নৱপ্ৰজন্ম কি ক'ব বিচাৰে? আচলতে যুৱপ্ৰজন্মক মোৰ এটাই অনুৰোধ বা তেওঁলোকলৈ মোৰ এটাই আহ্বান যে নোৱাৰা কাম আমি নোৱাৰা কাম একো নাই, আমি ইচ্ছা কৰিলে চব কৰিব পাৰোঁ, মানুহে চব কৰিব পাৰে, ইচ্ছা থাকিলে আগ্ৰহ থাকিলে সকলো সম্ভৱ হৈ পৰে। আৰু কথাটো হ'ল মই এতিয়ালৈকে চৰকাৰী পইচা 1 টকাও বিচৰা নাই বা দিয়াও নাই, আৰু মই কাৰো পৰা 100 টকা ডনেশ্যনো আজিলৈকে খোজা নাই। মোৰ কথাটো হ'ল আমাৰ যুৱ প্ৰজন্মৰ মানসিকতাৰ পৰিৱৰ্তন আহক, তেওঁলোকেও চিন্তা কৰক যে আমি কোনো চৰকাৰী টকা নোহোৱাকৈ
কাৰোপৰা কালেকশ্যন নকৰাকৈ ধন ডনেশ্যন লৈ নুফুৰাকৈ ইচ্ছা কৰিলে আমি অকণমান কিবা কৰিব পাৰোঁ মানুহৰ বাবে, মানৱতাৰ বাবে অকণমান কৰিব পাৰোঁ। নোৱাৰাও কথাটো একো নাই, ইচ্ছা থাকিলে কৰিব পাৰে। আৰু সেই প্ৰমাণ শান্তি নিবাস বৃদ্ধাশ্ৰম। সেয়ে যুৱ প্ৰজন্মৰ মানসিকতাৰ পৰিৱৰ্তন অহাৰ বাবে আচলতে এই অনুষ্ঠান। তেওঁলোকৰ চিন্তা কৰক, নিজৰ ঘৰখনৰ কথা চিন্তা কৰিছে আৰু দহৰ বাবেও চিন্তা কৰক, আনৰ বাবে চিন্তা কৰি কৰক। নিজৰ ঘৰখন বা মোৰ ঘৰখন মোৰ পৰিয়ালটোৱে খাব লাগিব, কাষৰ কোনোবা পৰিয়ালে লঘনে আছে সেইটো নহ'ব, সেইটোও ব্যৱস্থা কৰক, তেওঁলোকেও লঘনে থাকিব নালাগে, সেই চিন্তাটো আহক সকলোৰে মনত। সেই কথাৰে এই কাম আগবাঢ়িছে। হয়, আপোনাক এই চেগতে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ ইমান ধুনীয়া এটা কাম কৰি আছে। ধন্যবাদ, আটাইলৈ ধন্যবাদ জনাইছোঁ। ঠিক আছে। গাইছ, মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পাইছে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট ছেকশ্যনত কমেণ্ট দিব। তো কিপ স্মাইল, টেক কেয়াৰ, বাই বাই।